মাইক দাদা আপনি যেতে আছে আমার অস্থায় কাজে কি হট উপস্থিত হয়েছে প্রথম তো বল প্রথম তো বল এক রান লেগ বাই পরিচালকে ঘোষণা করেছে খেলুৱৈসকলক খেলপথাৰ আশে পাশে সাজু হৈ থাকিবলৈ আমাৰ সমিতিৰ তৰফৰ পৰা জনাইছোঁ বাঁহতীয়া বেটছমেন ষ্ট্ৰাইকত আছে কোপাৰে বল নিক্ষেপ কৰিব ড্ৰাইভ সুন্দৰভাৱে ড্ৰাইভ মাৰি বলটো আয়ত্ত কৰাৰ চেষ্টা কৰিছিল লক্ষ্মণ চেত্ৰীয়ে উইকেট কিপাৰ 9 নম্বৰ আছে পৰিহিত লক্ষ্মণ চেত্ৰীয়ে হোৱাইট লেগ স্তম্ভৰ বহু বাহিৰত লেগ বাই চাৰি ৰান খেলার চেষ্টা করেছিল সফল নহল সুন্দর বোলিং সুন্দর বোলিং ওভার প্রথমটো ওভার যোৱাৰ পাছত মৰাণ ক্ৰিকেট ক্লাবৰ দলীয় ৰাণ সংখ্যা হৈছে 4 সুন্দৰভাৱে খেলা দেখা পালোঁ ফুল ষ্টাম্প বল পৰিচালকে ঘোষণা কৰিছে 6 ৰাণ এই 6 ৰাণৰ কুপাৰৰ সুন্দৰ ফিল্ডিং কুপাৰৰ সুন্দৰ ফিল্ডিং প্ৰথমটো অভাৰ যথেষ্ট ভাল বলিং কৰা আমি দেখা পাইছোঁ আৰু নিশ্চিত ৰূপত 3 ৰাণ দলৰ হৈ এইটো বলত তেওঁ বচালে ষ্ট্ৰাইকত আছে ঋতু 10 নম্বৰ জাৰ্চি কৰিছে মানুহ কমল সুন্দৰভাৱে বল নিক্ষেপ কৰি থকা দেখা পাইছোঁ বাউণ্ডেৰী বেটছমেনজনলৈ বল নিক্ষেপ কৰিব কোমতে বলাৰজনে ষ্ট্ৰাইকত আছে বাউণ্ডেৰী বেটছমেন ঋতু সুন্দৰভাৱে খেলা দেখা পালোঁ লঙনৰ দিশত এক ৰাণ সুন্দৰ বুজাবুজি এক ৰাণ সংগ্ৰহ কৰিলে এক ৰাণৰ সহায়ত ৰাণ সংখ্যা হৈছে লেগ চাইডত সুন্দৰভাৱে খেলি সুন্দৰ বুজাবুজি দুইজন বেটছমেনে এক ৰাণ সংগ্ৰহ কৰিলে দলীয় ৰাণ সংখ্যা হৈছে 13 ৰাণ 13 ৰাণ ইয়াৰ পাছৰখন খেল অনুষ্ঠিত হ'ব দুবিয়া ক্ৰিকেট ক্লাব বনাম নাৰায়ণপুৰ ক্ৰিকেট ক্লাব ইতিমধ্যে টছ হৈ গৈছে টছত জয়ী হৈ নাৰায়ণপুৰ ক্ৰিকেট ক্লাবৰ অধিনায়ক লাটু হাজৰিকাই প্ৰথমে ফিল্ডিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে সুন্দৰভাৱে খেলা দেখা পালোঁ নো বল নো বল 7 ৰাণ এই 7 ৰাণৰ সহায়ত এক ৰাণ আন এটা বিশাল 6 এই 6 ৰাণৰ সহায়ত 27 ৰাণ 27 আমি দেখিছোঁ টু অভাৰ ষ্ট্ৰাইক কৰিছে 9 নম্বৰ জাৰ্চি পৰিহিত ঋতুপৰ্ণ সুন্দৰ বলিং সুন্দৰ বলিং যিহেতু আমি এল বি ডব্লিউ সুন্দৰভাৱে খেলা দেখা পালোঁ আন এটা বিশাল 6
এই ছয় রানৰ সহায়ত দলীয় রান সংখ্যা হৈছে 34 42 Pongkos. Hunda bowling. Pongkos. White. সুন্দরভাবে খেলি পুনর লেগ সাইডত একরান সংগ্রহ কইলে 53 jadi dulu orang tengkal sih 53 style kita sih bahu dia bacaan itu berapa? Karena sesuatu yang sini dengan bola masuk ke dalam kampung kono hul polisi lagi kan polisi lagi pertama itu bouncer warning dia amit ya kapan sih bola jenok 53 ketemu orang style kita sih bahu dia bacaan itu berapa? Kuat Kundar mana kalah dekat dulu, awal skuboardo rahi bol pay sih, soal ram, kita bika. Kundar mana kalah dekat dulu, anak bika soal, ini soal yang orang kohaya, 65. Bujabuji ini skill pass run. Ini pasaran kohayot 70, 40 run kumpul.
Ibadas cricket clubor sanmukhot 71 ran lakkho white white pratham tu ran sankha Ibadas cricket clubor e poda bolu hoise 1 ran ya mo microphone tu agbhai disu uttam na bolu Wicket poton, Ibadas cricket clubor. Boya, out. Boya, tik chance. Dua wicket or poton, ya, atau petloi, Lakshman Chatri kami kiri dulu itu ada di mana pak itu? Kita pura misspelling, pura jiwon dan, wicket tokol korar pura biotto, eta bital soy, Lakshman Chatri betor pura da bital soy. Ya, motor bal, white motor gugona, White baller Gokona, punor extra. Dandi me chahiye yok. Iya sir, pehle dudhe mila sir. Mila. Signature na. Ho mano, adanga mano.
Punor khundor koi keli. Pati khau te ek tar khongko koi le. Sir jitu lo kari bola arya kamar. Akib da ase, Kamal da ase, Ritu da ase. Janda ase. Janda bola na. Bol bhal kora. Imran da ase. Good ball. Yar pasor kon khel.
Nainpur cricket club pertama itu sosjoy hoy fielding korar kinto gawatil ar Roman 11 cricket club betting koribar babe ahwan janaise ami dui dol loke haju hoy thakibar babe ami ahwan janaisu antim over progoti punar kundor koi khelibar chesta korechil ar oti kundor fielding well do bhai boya boya Main weapon to the final, Eh, boleh.